গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ সদায় লৈ অহাৰ দৰে দৈনিক ৰাশিফল শীতান্তু বন্ধুসকল। আজি মাৰ্চ মাহৰ 11 তাৰিখ আৰু ফাগুন মাহৰ 26 তাৰিখ সোমবাৰ। আজিৰ দিনটোৰ ৰাশিফল আহক আমি আৰম্ভ কৰোঁ। আৰম্ভ কৰাৰ আগতে আজিৰ দিনটোৰ বিষয়ে কিছু কথা জানি লওঁ আহক। আজি বন্ধুসকল 1425 ভাস্কৰাধ্য আৰু 1940 শতাব্দ। তাৰপিছতে তিথি হৈ গ'ল বন্ধুসকল শুক্ল পঞ্চমী তিথি। নক্ষত্ৰ বন্ধুসকল আজি ভৰণী নক্ষত্ৰ। জন্মৰাশি বন্ধুসকল আজি মেঘ ৰাশি আৰু সূৰ্য উদয় হ'ব বন্ধুসকল আজি 5:38 আৰু সূৰ্য অস্ত যাব 5:30। তেতিয়াহ'লে আহক বন্ধুসকল আমি আৰম্ভ কৰোঁ। আৰম্ভ কৰাৰ আগতে বন্ধুসকল কম যদি মোৰ চেনেলটোত আপোনালোকে নতুন আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লগৰ ঘণ্টিটো বজাব, তেতিয়া মোৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শীতান্তু বন্ধুসকল আপোনালোকে উপভোগ কৰিব পাৰিব। তেতিয়াহ'লে আহক বন্ধুসকল আমি বেছি দেৰি নকৰি আৰম্ভ কৰোঁ। প্ৰথম ৰাশিটো বন্ধুসকল আমি আৰম্ভ কৰিছোঁ মেঘ ৰাশি। মেঘ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰুৱা পৰিৱেশত আজি মনটো অস্থিৰ হৈ থাকিব পাৰে। প্ৰেম প্ৰীতিটো বন্ধুসকল আপোনালোকৰ অলপ হতাশ দেখা যায়। দাম্পত্য জীৱনত বুজাবুজিৰ মাজেৰে চলিবলৈ চেষ্টা কৰিব। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতো দিনটো ভালেই দেখা যায়। সন্তানৰ পৰা আজি আপোনালোকৰ কিবা ভাল খবৰ পাব পাৰে। ধৰ্মীয় কামত আজি চিন্তা দেখা যায় বন্ধুসকল। আৰু পতি পত্নীৰ কোনোবা এজনৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে, তাৰ প্ৰতি চকু ৰাখিব। খেল ধেমালি কৰা লোকসকলৰ আজিৰ দিনটোৰ সুন্দৰভাৱে অতিবাহিত হ'ব। তাৰ লগে লগে বন্ধুসকল আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰে আৰু কম নিবনুৱাসকলৰ কাৰণে আজি অলপ চিন্তাৰ কাৰণ হৈ থাকিব। তাৰ লগে লগে শিক্ষাগুৰুসকলৰো দিনটো আজি সুন্দৰভাৱে অতিবাহিত হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে আজি চিন্তাৰ কাৰণ হ'ব পাৰে। তাৰপিছতে আহিছোঁ বন্ধুসকল বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলে সন্তানৰ পৰা আজি মনত অকণ কষ্ট পাব পাৰে। ধৰ্মীয় কামত আজি আপোনালোকে আগবাঢ়ি গ'লে সুখ আৰু শান্তি লাভ কৰিব। প্ৰেমত মধ্যমীয়া দেখা যায়। তাৰ লগে লগে পতি পত্নীৰ মাজত বুজাবুজিৰ মাজেৰে চলিবলৈ চেষ্টা কৰিব। লগতে আজি বন্ধুসকল আপোনালোকৰ পেটৰ বিষ হ'ব পাৰে, পেটৰ প্ৰব্লেম হ'ব পাৰে। ভ্ৰমণৰ বন্ধুসকল আজি আপোনালোকৰ যোগ নাই। যদিহে আপোনালোকে ভ্ৰমণ কৰে তেতিয়াহ'লে অলপ চাই বুজি কৰিবলৈ চেষ্টা কৰিব। মিছলীয়া বন্ধুৰ পৰা আজি বন্ধুসকল আপোনালোকে সাৱধান হওক। তাৰ লগে লগে কম বিদ্যাৰ্থীসকলৰ কাৰণে দিনটো সফলভাৱে ৰূপায়ণ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে আজি মনটো অলপ অস্থিৰ হৈ আপোনালোকৰ থাকিব পাৰে। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ মনত দৃঢ়তা আপোনালোকৰ বাঢ়িব আৰু লগতে মনটো আপোনালোকৰ আশাবাদী হ'ব। মাতৃৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে চকু ৰাখিব, নহ'লে আপোনালোকৰ চিন্তা বাঢ়িব পাৰে। নিবনুৱাসকলৰ কাৰণেও আজিৰ দিনটো সফলভাৱে ৰূপায়ণ হ'ব। ব্যৱসায়িক বাণিজ্যৰ কৰা লোকসকলৰ কাৰণে দিনটো আজি ইমান ঠিক নহয়। আৰ্থিক আপোনালোকৰ আয় বাঢ়িলেও খৰচ বৃদ্ধি হ'ব। তাৰ লগে লগে বন্ধুসকল কম শৰীৰৰ প্ৰতি আপোনালোকে অকণ চকু ৰাখক আৰু বিদ্যাৰ্থীসকলৰ কাৰণে দিনটো আজি ভবামতে সিদ্ধি হৈ উঠিব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যমীয়া দেখা যায়। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ চাকৰিয়ালসকলৰ কাৰণে দিনটো আজিৰ মধ্যমীয়া দেখা যায় আৰু লগতে ঘৰলৈ আজি আপোনালোকৰ অতিথি আহিব পাৰে, অতিথিৰ আগমন হ'ব পাৰে। মাতৃৰ স্বাস্থ্যৰ আগতকৈ আজি আপোনালোকৰ উন্নতি হ'ব আৰু বন্ধুসকল আজি আনক সহায় কৰিবলৈ গৈ আপোনাৰ দিনটো আজি উৎফুল্লিত হ'ব পাৰে। তাৰ লগে লগে খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো যথেষ্ট ভাল। প্ৰেমত আপোনালোকৰ চঞ্চল দেখা যায়। ধৰ্মীয় কামত বন্ধুসকল আগবাঢ়ি যাওক, আপোনালোকৰ আজিৰ দিনটোৰ ভালে পাৰ হ'ব। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আগৰ ৰৈ থকা কাম সিদ্ধি হ'ব পাৰে। তাৰ লগে লগে ঘৰুৱা পৰিৱেশত মনটো আনন্দময় হৈ থাকিব। প্ৰেম প্ৰীতিটো দিনটোৰ ভালেই দেখা যায়। তাৰ লগে লগে দাম্পত্য জীৱনত অলপ বুজাবুজিৰ মাজেৰে চলিব। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতো দিনটোৰ ভালেই দেখা যায়। সন্তানৰ পৰা আজি অকণ মনত কষ্ট পাব পাৰে আৰু ধৰ্মীয় কামত বন্ধুসকল আপোনালোকৰ আজি চিন্তা হ'ব পাৰে। তাৰ লগে লগে পতি পত্নীৰ মাজত আজি সুন্দৰভাৱে দিনটো অতিবাহিত হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটোৰ ভাল। তাৰ লগে লগে শিক্ষাগুৰুসকলৰ আজি মনটো অস্থিৰ হৈ থাকিব পাৰে, কোনো কামত মন নালাগিব পাৰে আৰু বিদ্যাৰ্থীসকলেও দিনটোৰ মধ্যমীয়াভাৱে পাৰ কৰিব পাৰিব। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ পোহনীয়া জীৱ জন্তু যদি ঘৰত আছে তেওঁলোকৰ আজি চকু ৰখাটো বিশেষ জৰুৰী। আপোনালোকৰ যদি যান বাহন বা আপোনালোকে মাটি বাৰী বেচিবলৈ আজি আগবাঢ়িছে তেতিয়াহ'লে আজি ৰৈ যাওক বন্ধুসকল, আপোনালোকৰ দিনটো ইমান ভাল নহয়।
তাৰ লগে লগে বন্ধুসকল আগত কিবা আপোনালোকৰ ৰৈ থকা নতুন কাম আজি আপোনালোকৰ হৈ যাব পাৰে। তাৰ পিছত বন্ধুসকল আপোনালোকৰ দাম্পত্য জীৱনতো সুখময় দেখা যায় আৰু সন্তানৰ পৰা আজি আপোনালোকৰ দিনটো ইমান বেয়া নহয়। মনত বন্ধুসকল দৃঢ়তা ৰাখিলে আপোনালোকে আজি যিকোনো কাম কৰিব পাৰিব। মাত্ৰ আপোনালোকে যান বাহন বা সা সম্পত্তি বেচা কিনা কৰোঁতে অলপ চাই বুজি ল'বলৈ চেষ্টা কৰিব। তাৰপিছতে শিক্ষাগুৰুসকলৰ কাৰণে দিনটো আজি ইমান ঠিক নহয় বন্ধুসকল, তাৰ প্ৰতি আপোনালোকে অকণমান চকু ৰাখিব আৰু বিদ্যাৰ্থীসকলৰ কাৰণে দিনটো সফলভাৱে ৰূপায়ণ হ'ব। তাৰপিছত বন্ধুসকল আমি আহিছোঁ তুলা ৰাশিলৈ। অহাৰ আগতে বন্ধুসকল কম, যদি মোৰ চেনেলটোত আপোনালোকে নতুন আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লগৰ ঘণ্টিটো বজাব, তেতিয়া মোৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানটো বন্ধুসকল আপোনালোকে উপভোগ কৰিব পাৰিব। তাৰপিছতে আহক আমি তুলা ৰাশিটো আৰম্ভ কৰোঁ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰুৱা পৰিৱেশত আজি মনটো অস্থিৰ হ'ব পাৰে আপোনালোকে, আৰু মনত দৃঢ়তা ৰাখিলে আপোনালোকে সেইখন কাম ঠিক কৰি ল'ব পাৰিব। প্ৰেম প্ৰীতিটোত দিনটো আজি আপোনালোকৰ ভাল দেখা নাযায় বন্ধুসকল, চঞ্চল দেখা যায়। দাম্পত্য জীৱনত সুখময়, ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত মধ্যমীয়া, প্ৰেম প্ৰীতিত আপোনালোকৰ কৈছোৱে চঞ্চল দেখা যায়। ভ্ৰমণৰ বন্ধুসকল আজি যোগ আছে বন্ধুসকল, সুন্দৰভাৱে আজি ভ্ৰমণ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগতো দিনটো ভালেই পাৰ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব আৰু বিদ্যাৰ্থীসকলৰ কাৰণে দিনটো সুন্দৰভাৱে অতিবাহিত হ'ব। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ নিবনুৱা সমস্যাই আজি মনটো অস্থিৰ কৰি ৰাখিব পাৰে। শৰীৰৰ প্ৰতি বন্ধুসকল আপোনালোকে আজি যত্ন লওক, নহ'লে বন্ধুসকল আপোনালোকৰ শৰীৰৰ ক্ষতি হ'ব পাৰে। আৰু লগতে বন্ধুসকল আপোনালোকে আজি আনক সহায় কৰিবলৈ গৈ বিপদত পৰিব পাৰে। মাতৃৰ স্বাস্থ্যৰ প্ৰতিও আজি আপোনালোকে অকণ চকু ৰখাটো দৰকাৰ। আৰু আনক আশা দি আজি আপোনালোকে নিৰাশা হ'ব পাৰে, মানে বেলেগক আশা দিবলৈ যাওঁতে আপোনাৰ নিজৰ কামটো আধৰুৱা হৈ ৰৈ যাব পাৰে। তাৰোপৰি বন্ধু বান্ধৱীসকলৰ লগত থাকোঁতে আপোনালোকৰ আজি বন্ধুৰ সংখ্যা বাঢ়িব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটো সুন্দৰ আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো মধ্যমীয়াভাৱে পাৰ হ'ব। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলে যদি ৰাজনৈতিক ক্ষেত্ৰত আজি ভৰি দিয়ে তেতিয়াহ'লে তেওঁলোকৰ বহুত আগলৈ যোৱাৰ যোগ দেখা যায়। তাৰ লগে লগে বন্ধুসকল শৰীৰৰ আপোনালোকৰ আজি আগতকৈ উন্নতি দেখা যাব। মিছলীয়া বন্ধুৰ পৰা মাত্ৰ আপোনালোকে সাৱধানে চলিবলৈ চেষ্টা কৰিব। পতি পত্নীৰ মাজত আজি অলপ বুজাবুজিৰ মাজেৰে চলক, নহ'লে আপোনালোকৰ খুটখাট নহ'বা হাই কাজিয়া লাগিব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটো ইমান বেয়া নহয়। ওচৰ চুবুৰীয়াৰ লগত আজি সুন্দৰভাৱে মিলি চলিব পাৰিব। তাৰ লগে লগে বন্ধুসকল কম আমি মকৰ ৰাশি। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ সন্তানৰ পৰা আজি আপোনালোকে ভাল খবৰ এটা, মানে বহুত ভাল খবৰ এটা পাব পাৰে। নিবনুৱা সমস্যা আজি আপোনালোকৰ অন্ত হ'ব পাৰে। আপোনালোকে যদি কাম বিচাৰি আছে তেতিয়াহ'লে আজি সফলভাৱে ৰূপায়ণ হ'ব পাৰে কামটো। তাৰপিছতেই বন্ধুসকল কম, নতুন যান বাহন কিনাৰ আজি আপোনালোকৰ যোগ আছে। যদি যান বাহন কিনে আজি দিনটো সুন্দৰভাৱে অতিবাহিত হ'ব আৰু যান বাহনৰ পৰা আপোনালোকে ভৱিষ্যতেও লাভ অৰ্জন কৰিব পাৰিব। তাৰপিছতে শৰীৰৰ প্ৰতি আপোনালোকে আজি চকু নাৰাখিলেও হ'ব। পোহনীয়া জীৱ জন্তুৰ আজি ঘৰলৈ আহিব পাৰে বা পোহনীয়া জীৱ জন্তু আজি আপোনালোকৰ বৃদ্ধি হ'ব পাৰে। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ ভালেই দেখা যায় আৰু বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ মধ্যমীয়া। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ নাটক বা সাংস্কৃতিক ক্ষেত্ৰত লগত জড়িত লোকসকলৰ কাৰণে দিনটো আজি ইমান ঠিক নহয়। আপোনালোকে চাই বুজি আগবাঢ়িবলৈ চেষ্টা কৰিব। দাম্পত্য জীৱনত মধ্যমীয়া দেখা যায়। বন্ধু বান্ধৱীসকলৰ লগত হাঁহি কাজিয়া হ'ব পাৰে, তাৰ প্ৰতি চকু ৰাখিব। লগতে বন্ধুসকল কম, ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজি বহুত ভাল। আপোনালোকৰ আৰ্থিকভাৱে বহুত উন্নতিৰ যুগ দেখা যায়। খৰচ অলপ হ'ব পাৰে কিন্তু আপোনালোকৰ খৰচতকৈ আয় বেছি হ'ব। তাৰপিছতে সন্তানৰ পৰা আজি অলপ মনটো অস্থিৰ হৈ থাকিব পাৰে বা চিন্তাৰ কাৰণ হৈ থাকিব পাৰে। ধৰ্মীয় কামত বন্ধুসকল আজি আপোনালোকে পাৰে মানে আগবাঢ়ি যাওক আৰু ধৰ্মীয় কাম যিয়ে নহওক আপোনালোকে আজি কৰিবলৈ চেষ্টা কৰক। আৰু প্ৰেমত মধ্যমীয়া দেখা যায়। আৰু লগতে কম, বিদ্যাৰ্থীসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণেও দিনটো সফলভাৱে পাৰ হ'ব। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ মনত দৃঢ়তা ৰাখক, তেতিয়াহে আপোনালোকে কোনো এটা কাম সুন্দৰভাৱে কৰিব পাৰিব। মনত আপোনালোকে আজি অস্থিৰ দেখা যায়, সেইকাৰণেই বন্ধুসকল মই আগতেই কৈছোঁ মনত আপোনালোকে দৃঢ়তা ৰাখক। বিবাহ প্ৰাৰ্থীৰ আজিৰ যোগ আছে।
আৰু নতুন যান বাহন আজি কিনিবৰ পৰা আপোনালোকৰ সক্ষম হোৱাৰ যোগ দেখা যায়। আপোনালোকে নতুন যান বাহন কিনিবও পাৰে, কিন্তু কিনাৰ আগতে বন্ধুসকল আপোনালোকে লোকৰ লগত পৰামৰ্শ কৰাটো, ওচৰ চুবুৰীয়াৰ বা আপোনালোকৰ বন্ধুৰ লগত পৰামৰ্শ কৰি ৰাখিব। আৰু ৰৈ থকা কাম বন্ধুসকল আপোনালোকৰ আজি সোনকালে হৈ যাব পাৰে, শৰীৰ আগতকৈ উন্নতি দেখা যায়। তাৰপিছতে বন্ধুসকল কম, ৰাজনৈতিক ক্ষেত্ৰত যদি আপোনালোকে আগভাগ লয় তেতিয়াহ'লে সুফল পাব। আৰু ইণ্টাৰভিউ যদি আগতে আপোনালোকে দি থৈছিল তেতিয়াহ'লে বন্ধুসকল আজিৰ ইণ্টাৰভিউ সুফল আহিব পাৰে। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো ইমান বেয়া নহয়, তাৰ লগে লগে বিদ্যাৰ্থীসকলৰ কাৰণে আজি চিন্তাৰ কাৰণ হ'ব পাৰে। তেতিয়াহ'লে বন্ধুসকল আজিৰ দিনটোৰ ৰাশিফল ইমানেই আছিল। যদি ভাল লাগিলে চেনেলটোত ভিডিঅ'টোত লাইক এটা কৰিব আৰু কমেণ্ট এটা কৰি মোক জনাব। তেতিয়াহ'লে বন্ধুসকল আজিলৈ ইমানেই আছিল, কালিলৈ আকৌ পুনৰ লগ পোৱাৰ আপোনালোকক প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিলোঁ। বন্ধুসকল নমস্কাৰ।